মাধুৰিমা আগবঢ়াইছে সানফ্রেজ ডেৰি ৱাইটনাৰ অমৃতা ইন্টাৰনেশ্যনেল ইনষ্টিটিউট অফ হোটেল মেনেজমেণ্ট শক্তিশালী আৰু সুস্থ শৰীৰৰ বাবে আয়ুৰুইন নিউট্ৰিগ্ৰেইন আৰু চাইকেল পিয়ৰ আগৰবট্টি নমস্কাৰ মাধুৰিমা অনুষ্ঠানটিলে মই ৰেখাই আপোনালোকক স্বাগতম জনাইছোঁ প্ৰিয় দৰ্শক অনুষ্ঠানটিত আজি আমাৰ সৈতে থাকিব ফেশ্বন ডিজাইনাৰ পল্লৱী ভূঞা হয় ফেশ্বন ৰিলেটেড যিকোনো পৰামৰ্শ তেওঁৰ পৰা আপোনালোকে ল'ব পাৰিব গতিকে দেৰি নকৰি সোনকালে আমালৈ ডাইল কৰক আমাৰ নাম্বাৰকেইটা আপোনাৰ টিভি স্ক্ৰীণত ফ্লেছ হৈ আছে এতিয়া আহক অনুষ্ঠানটিত আজিৰ অতিথিক স্বাগতম জনাওঁ অনুষ্ঠানটিলৈ আপোনাক স্বাগতম জনাইছোঁ ধন্যবাদ আৰু কাপোৰ আছে আমাৰ সন্মুখত আপুনি ডিজাইন কৰা আমি জানিম কাপোৰখিনি কেনেকৈ কেনেকৈ কি কি মটিভ লৈ আপুনি কাম কৰিছে কিন্তু তাৰে আগতে জানিবলৈ বিচাৰিছোঁ আপুনি এই লাইনটোলৈ বা ফেশ্বন ডিজাইনিঙৰ এই কেৰিয়াৰটো কিয় নিৰ্বাচন কৰিলে একচুৱেলি মই 2003 প্ৰায় মই এইটো লাইনতে আছোঁ কাপোৰ প্ৰতি খুব উইকনেছ আছিলে আগৰ পৰাই চ' যিটো সকলো মহিলাৰে থাকে মোৰো আছিলে আৰু মই মানে খুব চখিন আগৰ পৰাই মানে মই অলপ বেলেগ ধৰণৰ ইউনিক টাইপত কাপোৰ পিন্ধিছিলোঁ মই চ' সেইকাৰণে মই এইটো দিশটো বাছি ল'লোঁ মই 2003 পৰাই মই কাপোৰৰ কাম কৰি আহিছোঁ আৰু এতিয়া বিউটি চেক্টৰতো আপুনি কাম আৰম্ভ কৰিছে গতিকে দুটা একেলগে চলাবলৈ কেতিয়াবা বাৰু অকণমান সমস্যা হয় নেকি কেতিয়াবা অলপ ইফালে টাইমটো ইফাল ইফাল হৈ যায় কেতিয়াবা বিউটি চেক্টৰত বেছিকৈ টাইম দিব লাগে কাপোৰত মাজতে মোৰ তেনেকুৱা হৈছিলে যেতিয়া মই পাৰ্লাৰ খোলা হৈছিলে তেতিয়া মই সেইফালে অলপ বেছিকৈ সময় দিছিলোঁ কাৰণে মোৰ কাপোৰ অলপ কমি গৈছিলে কিন্তু এতিয়া মই সময় পাইছোঁ কাৰণে মই এতিয়া কাপোৰতে ফুল কনচেনট্ৰেট কৰিছোঁ কিন্তু দুটাৰ মাজত আটাইতকৈ প্ৰিয় কোনটো কাপোৰ অবভিয়াছলি হয় সন্মুখত কাপোৰ বহুতো আছে গতিকে কোনযোৰ কাপোৰ প্ৰথমতে দেখুৱাব মই এইযোৰ দেখাইছোঁ চাদৰ মেখেলা নিশ্চয় হয় মেখেলা চাদৰ মই মেখেলা চাদৰ ওপৰতে এতিয়া কাম কৰি আছোঁ এইযোৰ বৰ ধুনীয়া ব্লুত কাম কৰা আছে গুণা কাম কৰিছোঁ ইয়াতে মটিভছবিলাক গুণাত এম্ব্ৰইডাৰী কৰা হৈছে ব্লেক এণ্ড গুণা মিক্স আছে আৰু ইয়াৰ মেখেলা আৰু গুণা দুটাৰে কাম হয় সূতা গুণা দুটাৰে কাম কৰা হৈছে ইয়াৰ মেখেলাখন ব্লেক কণ্ট্ৰাষ্টত কৰিছোঁ এইযোৰ গতিকে মেটেৰিয়েলখিনি কি হয় মেটেৰিয়েলটো এইটো আপোনাৰ ৰ চিল্ক হয় ৰ চিল্কত কৰিছোঁ মই এইটো এইটো আপোনাৰ বিশেষকৈ চামাৰত পিন্ধিবলৈ এতিয়া চামাৰ ছিজন চলি আছে যিহেতু চামাৰত পিন্ধিবলৈ খুবেই আৰাম আৰু আপুনি আজিকালি ধৰক বহুতে পাটৰ মেখেলা চাদৰ পিন্ধিবলৈ অলপ দিগদাৰো পায় তো আপুনি এইবিলাক আপুনি বিয়াটো পিন্ধিব পাৰে মানে বিয়া খাবলৈ যাওঁতে পিন্ধিব পাৰে আপুনি খুব আৰাম পাব পিন্ধি ছোৱালীসকলেও ভাল পাব কেৰি কৰিবলৈ ভাল নিশ্চয় নিশ্চয় খুব লাইট ৱেইট হয় কমফৰ্টেবল ফিল কৰিব আৰু চাদৰ মেখেলা আজিকালি বিয়া বাৰু চাদৰ মেখেলা হওক শাড়ী হওক সকলোৱে পিন্ধিবলৈ বিচাৰে সেই ক্ষেত্ৰত তেওঁলোকৰ মনৰ কামনাও পূৰ্ণ হৈ যাব নহয় জানো আৰু লগতে যিহেতু আপুনি বিউটি চেক্টৰত আছে ইয়াৰ লগত কেনেকুৱা টাইপত চুলি বান্ধিলে বা কি কি কৰিলে বেছিকৈ ধুনীয়া দেখুৱাব সেই বিষয়ে অকণমান ইয়াৰ লগত আপুনি অলপ লাইট মেকআপ আই শ্বেড'টো আপুনি যদি মেচিং কৰি পেলাই লয় ব্লু আই শ্বেড' যদি লয় তাৰ লগত আৰু চুলিখিনি যদি অলপ পাফ কৰি পেলাই চুলিখিনি মেলি লয় বিৰাটে ভাল লাগিব নিশ্চয় নিশ্চয় আৰু কিমানমান ৰেঞ্জৰ ভিতৰত এইবিলাক ৰেঞ্জ আপোনাৰ 4000ৰ ভিতৰত আহি যায় আৰু লাহে লাহে বিয়াৰ বতৰ সমাগত ফেষ্টিভ ছিজনো আহি আছে গতিকে তেনেকুৱা বিশেষ কিবা মটিভ লৈ পেলাই এইবাৰৰ ধৰক কিবা বিশেষ এই বছৰৰ বিশেষ বা ফেষ্টিভ ছিজন হিচাপে কিবা স্পেচিয়েল আপুনি আমাৰ কাষ্টমাৰৰ কাৰণে বা যিসকলে কাপোৰ চাদৰ মেখেলা ল'বলৈ বিচাৰে তেওঁলোকৰ কাৰণে কিবা ডিজাইন কৰিছে নেকি এইবিলাক মই এতিয়া কৰি আছোঁ ডিজাইন মই এতিয়া চান্দেৰী ৰ চিল্ক জৰ্জেট ব্ৰাছো এইবিলাকৰ ওপৰত মই কাম কৰি আছোঁ আৰু ৰেছপঞ্চটো কেনেকুৱা ৰেছপঞ্চটো খুব ভাল পাইছোঁ মই প্লাছ মোৰ আপোনাৰ কটন হেৰিও আছে কটন আৰু পদ্মিনী মিক্স তেনেকুৱা বোৱাও মই মেখেলা চাদৰ তেনেকুৱা কম্বিনেশ্যনটো আছে খুব ভাল পাইছে মানে মানুহবিলাকে খুব এপ্ৰিচিয়েট কৰিছে প্লাছ মানে খুব লৈছে মানুহবিলাকে নিশ্চয় নিশ্চয় আৰু কণ্ট্ৰাষ্টৰ চাদৰ মেখেলা আপুনি কণ্ট্ৰাষ্ট কাপোৰো দেখুৱাইছে যিহেতু এইখিনিতে আৰু এটা কথা সুধিবলৈ বিচাৰিছোঁ কণ্ট্ৰাষ্ট পিন্ধিবৰ কাৰণে শকত বা ক্ষীণ বা তেনেকুৱা কিবা ফেক্টৰ থাকে নেকি যে শকত ছোৱালীয়ে বা শকত মহিলা এগৰাকীয়ে কণ্ট্ৰাষ্ট পিন্ধিলে বেছিকৈ শকত দেখুৱাব তেনেকুৱা কিবা কথা থাকে নেকি তেনেকুৱা একো কথা নাই আপুনি কাপোৰযোৰ যদি ভালকৈ পিন্ধে শকতে হওক বা ক্ষীণে হওক ওখই হওক বা চাপৰ হওক আটাই সকলোকে ভাল লাগিব এইটো আপোনাৰ পিন্ধাৰ ওপৰত কথা আৰু কেৰি কৰাৰ ওপৰত কথা নিশ্চয় নিশ্চয় গতিকে কেনেকৈ কেৰি কৰে সেইটো আপোনাৰ ওপৰত নিৰ্ভৰ কৰে হয় পুনৰ কাপোৰ এযোৰ চাবলৈ বিচাৰিম এইবাৰ কোনযোৰ কাপোৰ দেখুৱাব এইযোৰ দেখাইছোঁ এইযোৰ আপোনাৰ পিয়'ৰ জৰ্জেট চাদৰ এখন
দেখাত লুকটো খুবই হেভি কিন্তু কিন্তু বিরাট আছে খুব লাইট ওয়েট হবো খুব লাইট ওয়েট হয় এখন জর্জেটত আছে পিওর জর্জেট তার লগত মই মেখেলা দিছো র সিল্কৰ ইয়াত এমব্রয়ডারি কৰাই দিছো গতিকে এইটো কন্ট্রাস্টতে কৰিছে ইয়েলো আৰু যেটো হোৱাইটৰ কম্বিনেশন হেতু খুব ধুনিয়া লাগে নহয় জানো আৰু ৰিফ্লেক্টটো হয় ইয়েলো জুনে পিনহে আপোনা অলপ কমটি কমপ্লেক্সনৰে হক বা বেছি বগা মানুহে হক জুনে পিনহে মানে সবকে ব্রাইট দেখিব কালারটো এটো মানে খুব ধুনিয়া কালারটো মানে জুনে এটা আপুনি লৈ আছে আপোনাক ইমান ব্রাইট লাগিছে দেখিবলৈ আমাৰ হাতৰ ফোন কল এটা আহি পৰিছে লৈ লৈছো হ্যালো হ্যালো হয় নমস্কাৰ কোনে কৈছে হয় মই দীপঙ্কৰ কৈছো হয় কওক কি জানিবলৈ বিচাৰিছে মোৰ বাইদেউ ওপৰ এটা অভিযোগ এটা আছে কি বাৰু কওকচোন অভিযোগ মানে কি ধৰক মানে ছোৱালীবিলাকৰ কাৰণে মহিলাসকলৰ বাবে বিভিন্ন ধৰণৰ ফেশ্বন ডিজাইনে আহে নহয় জানো কিন্তু মানে ল'ৰাৰ বাবে কিবা কাপোৰৰ ডিজাইন কৰিছিলে নাই বাইদেউ যদি নাই কৰা বুলি কয় তেনেহ'লে বৰ দুখ পাম কিন্তু হয় নিশ্চয় আপোনাৰ অভিযোগটো ইতিমধ্যে শুনিছেই বাইদেউ ধন্যবাদ ফোনটোৰ বাবে গতিকে খুব ডাঙৰ অভিযোগ সকলোৱে কয় এইটো কথা যে মহিলাসকলে কেৱল মানে ফেশ্বন ডিজাইনাৰ হ'লে মহিলাসকলৰ কাৰণে বেছি গুৰুত্বটো দিয়া যায় গতিকে পুৰুষসকল সেই ক্ষেত্ৰত ক'ৰবাত তেওঁলোকৰ চকুৰ পৰা আঁৰত ক'ৰবাত থাকি যায় নেকি বাৰু কম দিয়া হয় নেকি একচুৱেলি মই জেন্সৰ কাৰণেও ডিজাইন কৰোঁ মই জেন্সৰ কাৰণে একচুৱেলি মই তেনেকৈ ইমান কৰি নথওঁ তাৰমানে মই অৰ্ডাৰ পাওঁ তেনেকৈ মই কৰি দিওঁ মই শ্বাৰ্ট কৰোঁ জেন্সৰ কাৰণে কুৰ্তা কৰি দিওঁ তেনেকে ডিজাইনাৰ কুৰ্তা কৰি দিওঁ আৰু শ্বাৰ্টছ তেনেকে অলপ বেলেগ বেলেগ ধৰণৰ শ্বাৰ্টছ নৰ্মেল শ্বাৰ্ট নহয় অলপ বেলেগ ধৰণৰ কটন মেটেৰিয়েল দি পেলাই বা পাটৰ দি বা মুগা দি বা টাছাৰ দি তেনেকে মই শ্বাৰ্ট কৰোঁ জেন্সৰ কাৰণে গতিকে তেওঁ অভিযোগ কৰাৰ কোনো প্ৰয়োজন নাই প্ৰয়োজন নাই যদি তেওঁক লাগে মোক নিশ্চয় কণ্টেক্ট কৰিব পাৰে আমাৰ কলাৰ জনে যিহেতু কৈছে মই এইখিনিতে আপোনাক সুধিবলৈ বিচাৰোঁ যে পুৰুষসকলে যেতিয়া কাপোৰ পৰিধান কৰে তেওঁলোকে কি কি কৰাত কথাত গুৰুত্ব দিব লাগে হাইট বা তেওঁলোকৰ ধৰক শকত ক্ষীণ কি কি কথাত গুৰুত্ব দি কাপোৰ যদি পিন্ধে বা কাঠবিলাক যিবিলাক শ্বাৰ্টৰ যিবিলাক কাঠ হয় বা কুৰ্তাৰ যিবিলাক কাঠ হয় সেইবিলাকৰ ওপৰত গুৰুত্ব দি পিন্ধিলে তেওঁলোকক বেছি ধুনীয়া দেখুৱাৰ কিবা কথা থাকে নেকি তেনেকুৱা মই অলপ শকত মানুহ কথা পুৰুষৰ কথা ক'বলৈ যাওঁ অলপ যদি শকত পুৰুষ হয় তেতিয়া তেওঁলোকে চাইনিজ কাট বুলি আছে নহয় অলপ শ্বৰ্ট শ্বাৰ্ট যিবিলাক আছে অলপ তেনেকুৱা পিন্ধিলে তেওঁলোকক অলপ ক্ষীণ দেখা যায় তেনেকুৱা লগত ফৰ্মেল পেণ্টে পিন্ধক বা জিন্স পেণ্টে পিন্ধক তেনেকুৱা চাইনিজ কাটৰ শ্বাৰ্ট পিন্ধিলে অলপ তেওঁলোকক মানে অকণমান ক্ষীণ দেখা যায় আৰু যিসকল ক্ষীণ তেওঁলোকে ক্ষীণবিলাকক আপুনি টাকিন কৰি মানে খুচি পেলাই পিন্ধিলেও ভাল লাগিব বা উলিয়াই পেলাই পিন্ধিলেও মানে ক্ষীণবিলাকক কিন্তু টাকিন কৰি পিন্ধিলে বেছি ভাল লাগিব ওলাই পিন্ধিলে বেছি ক্ষীণ যেন লাগে কলৰ কাট আছে চাইনিজ কলৰ কাট আছে আপোনাৰ জৱাহৰ কলৰ কাট আছে আপোনাৰ নৰ্মেল কলৰ আছে সেইবিলাকতো আপোনাৰ পাৰ্টি চাৰ্টিত গ'লে আপুনি চাইনিজ কলাৰ কাট চাট পিন্ধি যাব পাৰে কাৰণ নৰ্মেলটো আপুনি অফিচতো পিন্ধি যাব পাৰে অফিচতো পিন্ধি যায় চবেই সেইকাৰণে অলপ বেলেগ ধৰণৰ চাইনিজ কলাৰ বা ৰাউণ্ড কাট আছে বেলেগ বেলেগ তেনেকুৱা কাট আছে গতিকে তেনেকুৱা ধৰণৰ কাটবিলাক পিন্ধিব পাৰে বা ল'ব পাৰে তেওঁলোকৰ অপশ্যন হিচাপে আৰু ডিজাইনৰ কিবা কথা থাকে নেকি মটিভৰ কিবা কথা থাকে নেকি বা যিবিলাক আমাৰ ষ্ট্ৰাইপছবিলাকৰ কিবা কথা থাকে নেকি চাওক মই পুৰুষৰ ক্ষেত্ৰত মই ক'বলৈ যাওঁ মই যিমান দেখিছোঁ খুব কম মানুহে ডিজাইনাৰ শ্বাৰ্টছ পিন্ধে পাৰ্টি চাৰ্টিত জেনেৰেলি কাৰণ অফিচতো আপুনি ফৰ্মেল শ্বাৰ্ট পিন্ধিয়ে আহিব লাগিব কিন্তু যিহেতু এটা বাৰ্থডে পাৰ্টিত গৈছোঁ বা বিয়া এখনত গৈছোঁ দেখোঁ আমি পুৰুষবিলাকে নৰ্মেল শ্বাৰ্টে পিন্ধি আহে তাত যদি অলপ ডিজাইনাৰ শ্বাৰ্ট যদি পিন্ধি আহে অলপ তেনেকুৱা ধৰণৰ অলপ আমাৰ ট্ৰেডিশ্যনেল টাইপৰ আমাৰ পাততে কওক বা কটন গৰম কালি যদি হয় তেতিয়া বহুত মেটেৰিয়েল আছে আমাৰ এৰিত আছে নুনিত আছে কেঁচা পাতত আছে কটনত আছে তেনেকুৱা যদি শ্বাৰ্ট যদি মানে পিন্ধি আহে খুব ভাল লাগিব আৰু তেওঁলোকে কমফৰ্টেবল ফিল কৰিব আৰু যিহেতু আপুনি ক'লে এইখিনিতে আৰু এটা কথা মই সুধিবলৈ বিচাৰোঁ পুৰুষসকলৰ ক্ষেত্ৰত যে খুব কম পিন্ধে ডিজাইনাৰ শ্বাৰ্ট বা তেনেকুৱা ধৰণৰ বেলেগ কিবা এটা ইউনিক কিবা এটা কমকৈ পিন্ধে কেতিয়াবা মনত কিবা কথা থাকে যে ডিজাইনাৰ শ্বাৰ্ট যদি মই পিন্ধো খৰচ বেছিকৈ পৰিব গতিকে দামৰো কথা আহি যায় গতিকে কম খৰচতো এনেকুৱা ডিজাইনাৰ শ্বাৰ্ট তেওঁলোকৰ কাৰণে এভেইলেবল হ'ব পাৰে কিমানমান ৰেঞ্জৰ ভিতৰত আহিব আপোনাৰ 600 বা 700ৰ ভিতৰত শ্বাৰ্ট পাই যাব ডিজাইনাৰ মানে কটন শ্বাৰ্ট তেনেকুৱা গতিকে চিন্তাৰ কোনো কাৰণ হয় আমি আৰু কথা পাতিম কিন্তু এইখিনিতে বিৰতি এটা লোৱাৰ সময় হৈছে প্ৰিয় দৰ্শক এইখিনিতে সময় হৈছে চমু বাণিজ্যিক বিৰতিৰ বিৰতিৰ পিছতে উভতি আহিম চাই থাকিব মাধুৰিমা
বিৰতিৰ পিছত পুনৰ স্বাগতম জনাইছো প্ৰিয় দৰ্শক মাধুৰিমাত আজি আমি কথা পাতি আছো ফেশ্বন ডিজাইনাৰ পল্লৱী ভূঞাৰ সৈতে আহক তেওঁৰ সৈতে পুনৰ কথা পাতোঁ কথা পাতিলোঁ ফিমেল আৰু লগতে মেলৰ বিষয়ে আজি আমি কথা পাতি আছো কেনেকুৱা কেনেকুৱা ধৰণৰ কাপোৰ পুৰুষ মহিলা উভয়ে পিন্ধিব পাৰে ডিজাইনাৰ কাপোৰবিলাক অপশ্যন হিচাপে ল'ব পাৰে এতিয়া আৰু প্ৰশ্ন সুধিম আপোনাক কিন্তু পুনৰ কাপোৰ এযোৰ চাবলৈ বিচাৰিছে এইবাৰ কোনযোৰ কাপোৰ দেখুৱাব এইযোৰ দেখাইছোঁ এযোৰ পিংকত এযোৰ মই পাৰ্লৰ কাম কৰিছোঁ পিংকত পাৰ্লৰ কাম কৰা আছে পিংকত লাইট ব্লুটো লৈছে হয় লাইট ব্লু কাম হোৱাইটৰ কামো কৰা হৈছে হয় এযোৰ এম্ব্ৰইডাৰী কৰিছোঁ আমি কথা পাতিম চাদৰ মেখেলা যোৰৰ বিষয়ে কথা পাতিম কিন্তু ফোন কল এটা আহিছে লৈ লৈছোঁ হেল্ল' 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 নমস্কাৰ কোনে কৈছে হয় মায়াশ্ৰী অনুষ্ঠানটিলৈ স্বাগতম জনাইছোঁ কওক কি জানিবলৈ বিচাৰিছে মই জানিব বিচাৰিছোঁ ফেশ্বন ডিজাইনাৰ পল্লৱী ভূঞাৰ পৰা হয় কওক মোৰ হাজবেণ্ডৰ কাৰণে ড্ৰেছ এটা তেওঁ চাইজটো ক্ষীণ তেওঁৰ কাৰণে এটা ড্ৰেছ পাৰ্টিৰ কাৰণে পাৰ্টি আছে পাৰ্টিৰ কাৰণে এটা ড্ৰেছ বিচাৰিছোঁ হয় জানিব বিচাৰিছোঁ কেনেকুৱা ড্ৰেছ হাইটটো কেনেকুৱা তেওঁৰ হয় ড্ৰেছৰ হাইট কিমান তেওঁৰ হাইটটো আছে অলপ ওখ হয় হয় ওখ হয় ওখ আৰু ক্ষীণ বুলি কৈছে তেওঁ যদি ফৰ্মেল পেণ্ট পিন্ধে ফৰ্মেল পেণ্টৰ লগত যদি তেওঁ মই যে কৈছো চাইনিজ কলেজ শ্বাৰ্ট এটা অলপ ডিজাইনাৰ ধৰণৰ শ্বাৰ্ট এটা পিন্ধে তেতিয়া ভাল লাগিব তেওঁক পেণ্টটো যদি তেওঁ আছে শ্বাৰ্টটো যদি মানে ডিজাইনাৰ কৰি দিব লাগে এহেজাৰ বাৰশৰ ভিতৰত হৈ যাব হৈ যাব হয় গতিকে তেওঁ ল'ব পাৰে নিজৰ হাজবেণ্ডৰ কাৰণে হয় জানো এতিয়া চাদৰ মেখেলাযোৰ পাৰ্লৰ কাম কৰা হয় ইয়াত পাৰ্লৰ কাম কৰা হৈছে ইয়াত মই ব্লু কম্বিনেশ্যন দিছোঁ ব্লু এণ্ড হোৱাইট তাতে মই পাৰ্ল লগাই দিছোঁ ইয়াতে চিলাই কৰি দিছোঁ পাৰ্লৰ ইয়াতে এনেকুৱা এইযোৰ চেম কম্বিনেশ্যন ইয়াৰ মেখেলাখনো আপোনাৰ একে পিংকতে পিংকতে ৰখা হৈছে মটিভবিলাকো একে ৰখা হৈছে আৰু ইয়াৰ লগত ব্লাউজ কেনেকুৱা ব্লাউজো পিংক কালাৰে হ'ব চেম ইয়াৰ লগত আপুনি যদি খোপা ধুনীয়াকে খোপা বান্ধে খোপা বান্ধি পেলাই পিংক ৰোজ লগাই লয় আৰু অলপ যিহেতু পিংক কালাৰ আছে লাইট মেকআপ আৰু পিংক লিপষ্টিক ল'লে খুব ধুনীয়া লাগিব নিশ্চয় খুব ধুনীয়া লাগিব আৰু শকত আৰু ক্ষীণ বুলিতো কোনো কথা নাই শকত ক্ষীণ বুলি কথা নাই মই আগতেও কৈছোঁ যে পিন্ধাৰ যোনটো আছে যোনটো কেৰি কৰিব পাৰে আৰু পিন্ধা যোনটো ৱে অলপ যদি ধুনীয়াকৈ কাপোৰযোৰ পিন্ধে চবকে সকলোকে ভাল লাগিব নিশ্চয় আৰু কিমানমান ৰেঞ্জৰ ভিতৰত এনেকুৱা চাদৰ মেখেলা পোৱা যাব এইযোৰ আপোনাৰ চাৰে চাৰি বা পাঁচৰ ভিতৰত পাব নিশ্চয় হয় হয় আৰু পুনৰ ইয়াৰ পিছত আৰু ব্লু এযোৰ কাপোৰ দেখিছোঁ খুব ধুনীয়া চাদৰ মেখেলাই হ'ব নিশ্চয় এযোৰ চাবলৈ বিচাৰিম হয় এখন আপোনাৰ মেখেলা আৰু এখন আপোনাৰ কেঁচাপাত চাদৰ কেঁচাপাতত ডাই কৰিছোঁ কেঁচাপাত চাদৰ এখন খুবেই আৰাম পিন্ধিবলৈ যদি অফিচতো কিবা অকেশ্যন থাকে বা অফিচত যদি যায় কিবা এটা হেৰি কৰি তেওঁলোকে এইবিলাক পিন্ধি যাব পাৰিব খুব কমফৰ্টেবল আৰু ইয়াৰ লগত মেখেলা কি হয় ইয়াৰ মেখেলাখন লুধিয়ানা পাত হয় কম্বিনেশ্যনটো এনেকুৱা দিছোঁ বেছি ডাঙৰ ডাঙৰ মটিভ ব্যৱহাৰ কৰা হোৱা নাই সৰু সৰু কৰিছোঁ কিন্তু বহুতে একচুৱেলি আৰু এটা কথা আপুনি যে মোক ওখ চাপৰ বুলি সুধিছে বেছি চাপৰ অলপ চাপৰ ছোৱালী হ'লে বেছি ডাঙৰ ডাঙৰ মটিভ থাকিলে মানে অলপ তেওঁলোকক মানে আৰু চাপৰ দেখা পায় সেইকাৰণে সৰু সৰু মটিভ পিন্ধিলে তেওঁলোকক অলপ অলপ ওখ হাইটটো মানে অলপ ভাল দেখা যায় তাৰমানে গতিকে সেইখিনি যদি মানে মিলাই পেলাই তেওঁলোকে পিন্ধে ধুনীয়া লাগিব আৰু ইয়াৰ লগত ব্লাউজ কেনেকুৱা পিন্ধিব পাৰে ব্লাউজটো এইটো চেম হয় ব্লুটে আছে ৰয়েল ব্লুট আছে ৰয়েল ব্লুট মেখেলা আৰু ব্লাউজ নিশ্চয় গতিকে এনেকুৱা কাপোৰৰ কষ্টিংটো কিমানমান এইবিলাক আপোনাৰ 3500 পৰে সিমানমানৰ ভিতৰতে পৰি যায় আৰু যিহেতু আপুনি ক'লে যে শকত ক্ষীণ লৈ পেলাই একো কথা নাই মই আপোনাক প্ৰশ্নটো সুধিম কিন্তু এইখিনিতে বিৰতি এটা লোৱাৰ সময় হৈছে আমি বিৰতিটো লৈছোঁ তাৰপিছতে উভতি আহিম প্ৰিয় দৰ্শক এইখিনিতে সময় হৈছে চুমু বাণিজ্যিক বিৰতিৰ বিৰতিৰ পিছতে উভতি আহিম চাই থাকিব মাধুৰিমা
বিৰতিৰ পিছত মাধুৰিমাৰ সেই অংশলৈ আপোনালোকক স্বাগতম জনাইছো প্ৰিয় দৰ্শক অনুষ্ঠানটিত আজি আমি কথা পাতি আছো ফেশ্বন ডিজাইনাৰ পল্লৱী ভূঞাৰ সৈতে আহক তেওঁৰ সৈতে পুনৰ কথা পাতোঁ মই আপোনাক বিৰতিৰ আগতে সুধিবলৈ বিচাৰিছিলোঁ যে আমি চাদৰ মেখেলা যেতিয়া পিন্ধো তেতিয়া নিশ্চয় আমাৰ চুলিখিনি কেনেকৈ বান্ধিলোঁ লগতে আমি মেকআপ কেনেকৈ কৰিলোঁ সেই সকলোখিনি আহি পৰে সকলোখিনি কথা আহি পৰে তাৰ লগতে জুৱেলাৰীৰ কথাও থাকে গতিকে জুৱেলাৰীখিনি পিন্ধোতে কি কি কথাত মন কৰিব লাগে চাদৰ মেখেলাযোৰৰ সৈতে বা ধৰক কেতিয়াবা কাণৰ যোৰ পিন্ধি পেলাই ডিঙিৰ যিটো নেকলেচ আছে সেইটো এভইড কৰিব পাৰি নেকি বা তেনেকুৱা ধৰণৰ কিবা কথা থাকে নেকি আপুনি যদি গৰ্জিয়াছ কাপোৰ এযোৰ যদি পিন্ধে তেতিয়া আপুনি অলপ ডাঙৰ অকণ ডেংগল টাইপ ঝুমকা টাইপ তেনেকুৱা আপুনি যদি কাণৰ পিন্ধে তেতিয়া আপুনি ডিঙিত একো নিপিন্ধিলেও হ'ব তেনেকৈ লুকটো খুব ভাল হয় কাৰণ কাপোৰযোৰ ইটছেল্ফ গৰ্জিয়াছ মানে সেইকাৰণে আৰু যদি আপুনি লাইট কাপোৰ পিন্ধে তেতিয়া আপুনি পাতলকৈ ছেট এটা পিন্ধিব পাৰে হয় পাউডাৰ ছেট পিন্ধিব পাৰে নহ'লে আজিকালি বহুত জাংচন জুৱেলাৰিজ পোৱা যায় আপুনি মেচিং মেচিং তেনেকুৱাও পিন্ধিব পাৰে ট্ৰেডিশ্যনেল জুৱেলাৰী যেনেকৈ আমাৰ অসম মানে যোনটো আমাৰ সোণৰ ছেট টেট সেইটো নিপিন্ধি সেইটো এভইড কৰি আপুনি এইখিনি এনেকুৱা ধৰণৰ পিন্ধিব পাৰে চিম্পল ধৰণৰ ছুৱেট ছেট পিন্ধিব পাৰে আপুনি নিশ্চয় আৰু এগেইন তেনেকুৱা জুৱেলাৰীৰ লগতে কাপোৰতো তেনেকুৱা ট্ৰেডিশ্যনেল মটিভবিলাকৰ ডিজাইনৰ কথা আপুনি ভাবিছে নেকি কেতিয়াবা হয় মই ভাবিছোঁ মই যিহেতু মেক্সিমামে পাততে কৰে ট্ৰেডিশ্যনেল মটিভছবিলাক কিন্তু মই ধৰক কটন বা চন্দেৰী বা মই বেলেগ মেটেৰিয়েলত সেইবিলাক ডিজাইনছ আনিবলৈ মই চেষ্টা কৰোঁ নিশ্চয় আমি কথা পাতিম কি কি ডিজাইন আনিবলৈ চেষ্টা কৰি আছে ফোন কল এটা আছে লৈ লৈছোঁ হেল্ল' হেল্ল' নমস্কাৰ কোনে কৈছে মই নগাঁৱৰ পৰা কৈছোঁ জিয়া হয় জিয়া কওক কি জানিবলৈ বিচাৰিছে আচ্ছা মই জানিবলৈ বিচাৰিছোঁ মানে আজি যিহেতু মই ভাবিছোঁ মোৰ হাজবেণ্ডৰ কথাই সুধোঁ হয় নিশ্চয় সুধিব পাৰে সুধক তাৰমানে তেওঁৰ কমপ্লেকশ্যনটো ডাৰ্ক হয় আৰু মানে অকণমান হেভি তেওঁৰ মানে পেটটো ডাঙৰ অকণমান মই মানে জানিব বিচাৰোঁ যে মানে কেনেকুৱা ধৰণৰ আউটফিটে তেওঁক অকণমান ক্ষীণ দেখাব বা অকণমান ভাল লাগিব মানে ব্ৰাইট লাগিব অকণমান হাইটটো কিমান তেওঁৰ মই এইটো কথা আগতেও কৈছিলোঁ যিহেতু শকত অলপ বুলি কৈছে তেতিয়াহ'লে আৰু কমপ্লেকশ্যনটো অলপ ডাৰ্ক বুলি কৈছে জেনেৰেলি বহুতে ভাবে যে ডাৰ্ক কমপ্লেকশ্যন ডাৰ্ক কালাৰ কাপোৰ পিন্ধিলে খুব বেয়া লাগিব কিন্তু এইটো ভুল ধাৰণা ডাৰ্ক কালাৰ কমপ্লেকশ্যন হ'লে অলপ ডাৰ্ক কালাৰ কাপোৰ পিন্ধিব লাগে শ্বাৰ্টটো ধৰক মেৰুন কালাৰে হ'ল য়েল্ল'ই হ'ল ৰেডেই হ'ল বা অলপ ডাৰ্ক ব্লুৱে হৈ গ'ল তেনেকুৱা ধৰণৰ শ্বাৰ্ট আৰু তেওঁক মই যেনেকৈ কৈছিলোঁ শ্বাৰ্ট পিন্ধিলে তেওঁক অলপ মানে ক্ষীণ লাগিব মানে টাকিন নকৰি পেলাই খুচি পেলাই শ্বাৰ্টটো নিপিন্ধি পেলাই যদি উলিয়াই পেলাই পিন্ধে যোনটো শ্বাৰ্ট যোনটো চাইনিজ কাট বুলি যোনটো কয় সেইটো পিন্ধিলে তেওঁক ক্ষীণ ক্ষীণ লাগিব নিশ্চয় গতিকে নিশ্চয় তেওঁ বহুতো পৰামৰ্শ পালে বুলি আমি আশা ৰাখিছোঁ হয় আৰু এতিয়া আহোঁ যে মটিভবিলাকৰ কথা কৈছিলে কি কি মটিভ লৈ পেলাই আমাৰ ট্ৰেডিশ্যনেল মটিভ কি কি লৈ পেলাই আপুনি চিন্তা কৰিছে ট্ৰেডিশ্যনেল যেনেকৈ আমাৰ গছ বুটা আছে আমাৰ খিংখাপ আছে আমাৰ বেনা আছে দুগদুগী আছে তেনেকুৱা ধৰণৰে মই লৈ পেলাই মানে বেলেগ মেটেৰিয়েলছত সেইবিলাক মানে ইমপ্লিমেণ্ট কৰিম বুলি ভাবিছোঁ নিশ্চয় আমাৰ শুভেচ্ছা থাকিলে পুনৰ কাপোৰ এযোৰ চাবলৈ বিচাৰিছোঁ এইবাৰ কোনযোৰ কাপোৰ দেখুৱাব হয় এইযোৰ দেখাইছোঁ মই এইযোৰ আপোনাৰ চান্দেৰী চিল্ক বুলি কয় পিচ কালাৰ্ড কৰিছোঁ মই এইযোৰ অলপ গৰ্জিয়াছ কাপোৰযোৰ ইয়াত মই গুণা সূতা মিক্স কৰি পেলাই মই এম্ব্ৰইডাৰীটো কৰাইছোঁ খুব মিহি কাম কৰা হৈছে ইয়াতে আপুনি দেখিছে এম্ব্ৰইডাৰীখিনি খুব মিহি হৈছে নিটৱৰ্ক হৈছে ইয়াৰ লগত ক্ৰীম কালাৰ মই মেখেলা দিছোঁ আৰু ব্লাউজটো তেনেকৈ ক্ৰীম কালাৰ ক্ৰীম কালাৰ হয় এইটো কম্বিনেশ্যনত নিশ্চয় খুব ধুনীয়া ধুনীয়া লাগিব আৰু কণ্ট্ৰাষ্টত এইবাৰ বেছিকৈ আপুনি গুৰুত্ব দিছে নেকি কণ্ট্ৰাষ্ট কাপোৰ কৰা আজিকালি মানে বেছিভাগে মোক সোধে তাৰমানে মোক কয় কণ্ট্ৰাষ্টত বনাই দিবচোন কণ্ট্ৰাষ্টত বনাই দিবচোন তাৰমানে এক কালাৰ পিন্ধি পিন্ধি অলপ আমোৱাইছে মানুহবিলাকে চ' সেইকাৰণে কণ্ট্ৰাষ্টত বিচাৰে তাৰমানে গতিকে টেষ্টটো অকণমান চেঞ্জ কৰিবলৈ বিচাৰিছে আৰু পূজাৰ সময় আহি আছে লাহেকৈ আৰু বিয়া বাৰুৰ সময়ো আহি আছে গতিকে কেনেকুৱা কেনেকুৱা ধৰণৰ কালাৰবিলাকৰ ওপৰত আপুনি কাম কৰি আছে বা এইবাৰ ডিমাণ্ডবিলাক কেনেকুৱা কেনেকুৱা ধৰণৰ আহিছে মেক্সিমাম আপোনাৰ পিচ কালাৰটোত খুব ডিমাণ্ড আহিছে তাৰপিছত আপোনাৰ হট পিংক আহিছে আৰু আপোনাৰ ৰয়েল ব্লু আহিছে তেনেকুৱাবিলাকত মানে খুব ডিমাণ্ড আহিছে তাৰমানে তেনেকুৱা কালাৰ লাগে তাৰমানে এইবাৰ আৰু লগতে তাৰ লগতে নেইল পেইণ্ট বা লিপষ্টিক তেনেকুৱা কিবা কালাৰৰ ডিমাণ্ড আছে নেকি বা ট্ৰেণ্ডত এইবাৰ কেনেকুৱা কেনেকুৱা ধৰণৰ নেইল পেইণ্ট বা লিপষ্টিক আছে লিপষ্টিকত এতিয়া আপোনাৰ অলপ এই পিচ ডাৰ্ক পিচ যোনটো আপুনি লগাই আছে সেইটো খুব ট্ৰেণ্ডত আছে আজিকালি আপোনাক দেখিবলৈ ভালো লাগিছে খুব আৰু হট পিংক আছে আৰু আপোনাৰ পিংকত এটা আৰু এটা আপোনাৰ ডাৰ্ক পিংক এটা আছে
সেইটো এটা মানে মেজেন্টা টাইপত আছে সেইটো খুব চলি আছে এটা ট্ৰেণ্ডত নিশ্চয়কৈ আমাৰ ছোৱালীসকল উঠি অহা ছোৱালীসকলে আজি বহুতো টিপছ আপোনাৰ পৰা পালে আৰু কাপোৰ আছে সন্মুখত এইবাৰ কোনযোৰ কাপোৰ দেখুৱাম এইবাৰ এইযোৰ দেখাওঁ এইযোৰ আপোনাৰ হোৱাইটত কাম কৰা আছে এইযোৰ মই ব্ৰাছত কৰিছোঁ এইযোৰ মানে আপোনাৰ পিন্ধিবলৈ খুবেই ভাল হ'ব এখন মেখেলা ৰ চিল্কত কৰিছোঁ ব্লাউজ কেনেকুৱা থাকিব ব্লাউজটো এনেকুৱা ছেম বহুতো বহুত কালাৰৰ অপশ্যন আছে ব্লাউজৰ ব্লাউজ আপুনি যিকোনো ব্লাউজো পিন্ধিব পাৰে কিন্তু ইয়াৰ লগতো ব্লাউজ আছে আপুনি গল্ডেন কালাৰ ব্লাউজো পিন্ধিব পাৰে গ্ৰীণো পিন্ধিব পাৰে আৰু এইটো যোনটো ব্লু আছে এইটোও পিন্ধিব পাৰে এইটো আপোনাৰ ধৰক অলপ কম মানে বয়সীয়া মানুহ এইযোৰ কাপোৰ পিন্ধিব পাৰিব তাৰমানে নিশ্চয় আৰু আমাৰ হাতত সময় একেবাৰে নাই কাপোৰ চাবলগীয়া আৰু বহুতো আছিলে কিন্তু সময়ে অনুমতি নিদিয়ে আপুনি অনুষ্ঠানটিলৈ আহিলে আৰু বহুখিনি টিপছ দিলে লগতে বহুতো কালেকশ্যন আপোনাৰ দেখুৱালে তাৰ কাৰণে ধন্যবাদ জনাইছোঁ ধন্যবাদ প্ৰিয় দৰ্শক এয়া আছিলে আমাৰ আজিৰ অতিথি নিশ্চয়কৈ তেওঁৰ পৰা ফেশ্বন ৰিলেটেড লগতে বিউটি ৰিলেটেডো বহুতো টিপছ আপোনালোকে আজি পালে বুলি আশা ৰাখিছোঁ পিছে আজিলৈ অনুষ্ঠানটিৰ পৰা বিদায় লোৱাৰ সময় হৈ গ'ল মই ৰেখাই এইখিনিতে বিদায় ল'ব লাগিব লৈছোঁ বিদায় ধন্যবাদ মাধুৰিমা আগবঢ়ালে ছানফ্ৰেছ ডেৰী হোৱাইটনাৰ অমৃতা ইণ্টাৰনেশ্যনেল ইনষ্টিটিউট অফ হোটেল মেনেজমেণ্ট শক্তিশালী আৰু সুস্থ শৰীৰৰ বাবে আয়ুৰুইন নিউট্ৰিগ্ৰেইন আৰু চাইকেল পিয়'ৰ আগৰবাতি